স্বাগতম জনাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেললৈ আপোনাক নুনিয় মতিমতি কাৰ্যালয় সন্মুখত সদৌ অসম কোচ ৰাজবংশী সন্মিলন সন্মিলনীয়ে ইতিমধ্যে ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছে চৰকাৰৰ বিৰুদ্ধে দুই শতাধিক তেওঁলোকে কোচ ৰাজবংশীসকলে তেওঁলোকে আন্দোলন কৰা পৰিলক্ষিত হৈছে তেওঁলোকে বছৰ বছৰ ধৰি আন্দোলন কৰাৰ পিছতো তেওঁলোকৰ যিসমূহ দাবী এই দাবীসমূহ পালন দাবীসমূহ তেওঁলোকৰ দাবীসমূহ তেওঁলোকে মানি নোলোৱা তেওঁলোক ক্ষুদ্ৰ হৈ পৰিছে বিজেপি চৰকাৰৰ বিৰুদ্ধে তেওঁলোকে ক্ষুদ্ৰ হৈ পৰিছে তেওঁলোকে চৰকাৰ পৰিলক্ষিত হৈছে ইয়াতে আমাৰ দাবী জনজাতিকৰণ আমাক এছ টি লাগিব অসম চৰকাৰে আমাক এছ টি দিম বুলি আজি বহু বছৰৰ পৰা ঠগাই আছে এছ টি নহ'লে আমি কোচ ৰাজবংশীসকলে ছয় জনগোষ্ঠীক আপোনালোকে জানে ছয় জনগোষ্ঠীক এছ টি কৰিম বুলি বাৰে বাৰে লোকসভা ৰাজ্যসভাত এই কুৱেশ্যন আহি আছে ৰাজ্যসভাত পাছ বিল পাছ কৰি থোৱা হৈছে আজিলৈকে কি কাৰণত কোচ ৰাজবংশী হ'লে ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰা নাই আমি ছয় জনজা জন জনগোষ্ঠীৰ কথা আমি ক'বলৈ নাযাওঁ আজিৰেই ধৰ্ণা কাৰ্যসূচীত আমি ক'ব বিচাৰিছোঁ যি জনগোষ্ঠীয়ে ইতিমধ্যেই এছ টিকৰণ কৰিছিল সেই জনগোষ্ঠীৰ কোচ ৰাজবংশীসকলক জনজাতিকৰণ কৰিব লাগিব আৰু যেতিয়ালৈকে এই অসম চৰকাৰে কোচ ৰাজবংশীসকলক জনজাতিকৰণ নকৰে তেতিয়ালৈকে আমি ক্ষান্ত নাথাকোঁ হয় তেওঁলোকে আচলতে কেমেৰা পাৰ্চন দেখুৱাবলৈ অনুৰোধ জনাম আচলতে তেওঁলোকে এনেধৰণে ৰাতিপুৱাৰ ভাগতে দুলোকে আন্দোলন কাৰ্যসূচী লৈছে আৰু তেওঁলোকে পাঁচ দুখীয়া দাবী তেওঁলোকে দাবী উখাপন কৰিছে দাবীসমূহ হৈছে কোচ ৰাজমংশী জনগোষ্ঠীক শীৰ্ষে জনগোষ্ঠী মৰ্যাদা প্ৰদান কৰাত শিলাকত অৱস্থিত সন্মিলনৰ মুখ্য কাৰ্য চিলেৰাই ভৱন উচ্ছেদ কৰি যি চৰকাৰে ঘোষণা কৰে উত্তৰ গুৱাহাটীৰ ভূমি আৰু বিয়া শীঘ্ৰে সন্মিলনক আৱন্ত দিয়া মিছন ভূমিপুত্ৰৰ দ্বাৰা দিয়া যি অফিচৰ প্ৰমাণ পত্ৰ ক্ষেত্ৰত হোৱা আৰমেজাৰী বন্ধ কৰি খণ্ডিলাক সম্পূৰ্ণ চিনাক্তকৰণৰ দায়িত্ব অৰ্জন কৰা আৰু অতি সাম্বিত সেই বিমান বৰ্তমানৰ নাম বহাগ বহাগ লগতে যিটো সেই পাঁচ নম্বৰ কথা সেয়া হৈছে আৰু তাইদেউত বসবাস কৰা কোচ ৰাজবংশী ভূমি ভূমি অধিকাৰ সকলো সাংবিধানিক অধিকাৰ সুনিশ্চিত কৰাৰ দাবী তেওঁলোকে এই কাৰ্যসূচী হাতত লৈছে আৰু কোঁচ ৰাজবংশীসকলৰ এক পুৰুষ মহিলাসকলো আচলতে তেওঁলোক ওলাই আহিছে তেওঁলোকৰ বিভিন্ন শ্লোগান দিয়া তেওঁলোকে বেনাৰ আহিছে কোচ ৰাজবংশী সন্মিলনী জিন্াট জিন্দাবাদ আমাৰ দাবী মানিব লাগিব ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে আৰু তেওঁলোকে এই ধৰণে আন্দোলন কৰিছে যে অতি সোনকালে আপোনালোকৰ দাবী মানি গৈছেনে নহয় বৰ্তমান আমাৰ এই দাবী মানি লওঁনে বৰ্তমান আমাৰ মুখ্যমন্ত্ৰী যোৱা এই লখিমপুৰত বিধানসভাৰ অধিৱেশনত কৈছে যে আমাৰ ছয় জনগোষ্ঠীৰ এই স্তিৰ যিটো সেইটো চলিছে তেখেতসকলে কৈছে আশ্বাস দিছে যে অহা এপ্ৰিলৰ মাহত বাজেট অধিৱেশনত আকৌ পুনৰ সেইখন বিল উখাপন কৰিব আৰু তাৰপিছত পৰ্যায়ক্ৰমে আমাক হেৰি দিছে কিন্তু আমি সেইটো আমাক বছৰে বছৰে যিহেতু আমাক সেইটো কথা কৈ আছে আমি এইটো মানি নল'ম আমি সেইকাৰণে আমাৰ যি আন্দোলন ধাৰাবাহিক আন্দোলন সেই ধাৰাবাহিক আন্দোলনটো আমি চলাইতে থাকিম তেওঁলোকে মাহিয়াৰ দৃষ্টিৰে তেওঁলোকে চোৱা হৈছে বুলি তেওঁলোকে বিৰোধৰ অভিযোগ উখাপন কৰিছে আৰু তেওঁলোকৰ দাবী যে তেওঁলোকে মানি লোৱা নাই হয় তেতিয়ালৈকে এই আন্দোলনৰ কাৰ্যসূচী তেওঁলোকে ধাৰাবাহিকভাৱে আন্দোলন কৰি থাকিব বুলি তেওঁলোকে বাইদেউ আছে বাইদেউ কি আমাৰ কুচৰাটবংগীসকলক জনজাতীয় পৰম্পৰা দাবী ৰুপচি বিমান বন্দৰত নাম বাহৰ ৰাখা আৰু দীনা আচৰণ বাস কৰা কুচৰাটবংশীসকলক ভূমি আৰু সাংবাদিক অধিকাৰ সাব্যস্ত কৰা তাৰপিছত আছে আমাৰ ভূমিপুত্ৰবিলাকৰ কুচৰাজবংগীসকলক ভূমি ভূমি অধিকাৰ সাব্যস্ত কৰক আৰু অমাণ পত্ৰ দুৰ্নীতি বন্ধ কৰক দাবীবিলাক চৰকাৰে মানি লোৱা নাই মাজতে তেওঁলোকে এছ টি কৰাৰ পিছতো আমাক সেই সুবিধাটো আজিকালি চৰকাৰে দিয়া নাই মানে আমাক যিহেতু চৰকাৰে এছ টি কৰিম বুলি কৈছিলে তেখেতসকলে কৰিম বুলি কিন্তু আজিলৈকে কৰা নাই তেখেতসকলে আমাক এছ টি কৰিম কৰিম বুলি ঠগাই আছে আৰু যেতিয়াই নিৰ্বাচন আহে তেতিয়াই তেখেত তেখেতসকলে কয় যে মানে আপোনালোকক দুমাহৰ ভিতৰতে এছ টে কৰিম এনেকুৱা ধৰণৰ মিছা মিছা মানে আমাক হেৰিবিলাক দিয়ে আৰু কিন্তু তেওঁলোকে মানি লোৱা নাই তেওঁলোকে আৰুতো এতিয়া আৰু নতুনকৈ ইলেকশ্যন আহিল তেওঁলোকে সেই একেই দাবীসমূহ শুনাই থাকিব যে আমি এছ টে কৰিম কেলৈ গতিকে তেখেতসকলে যি আমাক মিছা অভিযোগ মিছা যিবিলাক কথা কৈ আমাক হেৰি কৰি ঠগাই আছে তেওঁলোকে মাতিবলৈ আমি আমাৰ এই দাবীখিনি মানি লওক নহ'লে আমি আৰু বিশেষ বিশেষ ধাৰণা ল'বলৈ আমি আগবাঢ়ি যাম নিৰ্বাচনৰ সময়ত গুৰুতৰ অভিযোগ উত্থাপন হৈছে আন এগৰাকী লোক আছে আপোনালোক কি ক'ব এই ক্ষেত্ৰত এই ক্ষেত্ৰত আমি যি চৰকাৰ দুখন চলি আছে আমাৰ কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰক এই সুস্থিৰ চৰকাৰ গঠন কৰাত আমাক কষ্টি জনগোষ্ঠীয়ে সম্পূৰ্ণভাৱে সহায় সহযোগ কৰিছে কিন্তু দুখৰ বিষয় যে এই দুখন চৰকাৰ সুস্থিৰ অৱস্থাত থকা স্বত্তেও আমাৰ কোনো ধৰণৰ জনজাতিকৰণৰ ব্যৱস্থা নকৰিলে আৰু এই জনজাতিকৰণৰ ব্যৱস্থা নকৰে কাৰণে আজি আমাৰ কোচ আমি সন্মিলনী সদৌ অসম কোচ আশমিক সন্মিলনী সৌজন্যত আমাৰ পাঁচদফীয়া দাফিৰে আমি আজি ধৰ্ণা কাৰ্যসূচী তেওঁলোকৰ পাঁচদফীয়া দাবীৰে এনেধৰণে তেওঁলোকে আন্দোলন কৰা পৰিলক্ষিত হৈছে আৰু তেওঁলোকৰ এটাই পাঁচটা দাবী পাঁচ দাফি অতি সোনকালে তেওঁ চৰকাৰে তেওঁলোকৰ দাবীসমূহ মানি লওক আৰু যদি মানি নোলোৱা হয় তেতিয়াহ'লে তেওঁলোকে ধাৰাবাহিকভাৱে অসমৰ বিভিন্ন ঠাইত তেওঁলোকে আন্দোলনৰ আন্দোলনৰ কাৰ্যসূচী হাতত ল'ব বুলি তেওঁলোকে এক প্ৰকাৰ হুংকাৰ দিছে আন এটা কথা জানিবলৈ বিচাৰিম আচলতে আপোনালোকক আচলতে আচলতে আপোনালোকক নিৰ্বাচনৰ সময়ত আশ্বাস দিয়ে এতিয়া নিৰ্বাচন হয় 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 আমাক লোকসভাতো আশ্বাস দিছে জনজাতিকৰণ কৰিম বুলি আৰু পূৰ্বৰ বিধানসভাতো আশ্বাস দিছে পৰিৱৰ্তন বৰ্তমানৰ মুখ্যমন্ত্ৰী মহোদয় কৈ আছে লখিমপুৰতো অচি অচিৰেই যিখন কেবিনেট মিটিং হৈছে যে কোচ ৰাজবংশীসকলৰ জনজাতিকৰণৰ স্বয়ক জনগোষ্ঠীক জনজাতিকৰণৰ আমাৰ আপত্তি নাই আপত্তি মাথো এইটোৱে যে বিগত যোৱা মানে কংগ্ৰেছ গভমেণ্টে কংগ্ৰেছ চৰকাৰে এটা প্ৰস্তাৱ লৈ থৈছিলে বোলে সেই প্ৰস্তাৱৰ কাৰণে এই বৰ্তমান চৰকাৰে মানে তেওঁলোকে আমাৰ কোচ ৰাজবংশীসকলক জনজাতিকৰণ কৰিব পৰা নাই এইটো কেনেধৰণৰ কথা এটা প্ৰস্তাৱ লৈছিলে প্ৰস্তাৱটো তেখেতে তেখেতে কেবিনেট মিটিং পাতি বা বিধানসভাৰ স্পেচিয়েল মিটিং আহ্বান কৰি তেওঁ জাতিটোৰ কাৰণে তেওঁ কৰিব পাৰে সদিচ্ছা থাকিলে সকলো কৰিব পাৰে মিছা কথা দি কোচ ৰাজবংশীসকলক আবুৱা ভাবিব এতিয়া আৰু নোৱাৰিব দুহেজাৰ ছাব্বিছ চনৰ আগমুহূৰ্তত অচিৰেই যদি তেওঁলোকে আমাৰ এই কোচ ৰাজবংশীসকলক জনজাতিকৰণ নকৰে তাৰ পৰিণতি এই চৰকাৰে পাব এইখিনি কথা আপোনাৰ আজি এই ধৰণস্থলীত আপোনালোকক মই এই মানে এই কথাখিনি অৱগত কৰিলোঁ হয় তেওঁলোকে আগন্তক দুহেজাৰ ছাব্বিছৰ যি নিৰ্বাচন আহি আছে নিৰ্বাচনত উচিত প্ৰত্যুত্তৰ দিব বুলি এক হুংকাৰ দিছে আৰু তেওঁলোকৰ এটাই এটাই দাবী যে যি পাঁচদখীয়া দাবী আছে এই পাঁচদখীয়া দাবী অতি সোনকালে পূৰণ কৰা অন্যথা এতিয়াহ'লে অসমত তেওঁলোকে ধাৰাবাহিক আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰদান কৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ